নিজর লগতে 17 গৰাকী কৈ মহিলাৰ প্ৰাণ ৰক্ষা সৰসাত মিনুবৰু প্ৰকৃতার্থত বিৰাঙ্গনা হৃদক্ৰিয়া বন্ধ হৈ কাখৰ সিটত অচেতন অৱস্থাত আছিল চালক পাহাৰিয়া একা বেকা পথত গাড়ী চলোৱা এগৰাকী মহিলাই হল মিনুবৰু তেজপুৰৰ পৰা মিনুবৰু সহ 18 গৰাকী মহিলা তীৰ্থ ভ্ৰমণৰ বাবে গৈছিল কেদাৰনাথ আৰু বদ্ৰীনাথ বদ্ৰীনাথৰ পৰা ঘূৰি অহাৰ সময়তে এক অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হল মহিলাৰ দলটো দিল্লীৰ পৰা এখন ট্ৰেভেলাৰ ভাড়া কৰি আহি আছিল তেজপুৰৰ 18 গৰাকী মহিলাৰ দলটো কিন্তু মাজবাটতে গুৰুতৰভাৱে অসুস্থ হৈ পৰে ট্ৰেভেলাৰখনৰ চালক গোপাল শৰ্মা তেওঁ হঠাৎ হাত ভৰি কুচাই তেওঁ মুখ বেকেটা কৰিব লওঁতে কি হ'ল বুলি দৌৰি গৈ মই হেণ্ডব্ৰেকটো ধৰিলোঁ প্ৰথমতে তাৰপিছতে বেগ যিটো ভৰিৰ ব্ৰেক সেইটো ধৰিলোঁ তাৰপিছতে ষ্টাৰ্ট বন্ধ কৰি দিলোঁ যাৰ ফলত উত্তৰ প্ৰদেশৰ শ্যামলী জিলাৰ সেইকাটতে আবদ্ধ হৈ পৰে তেজপুৰৰ 18 গৰাকী মহিলা কিন্তু সেই পৰিস্থিতি মিনুবৰু বহিল চালকৰ আসনত ঘটনাস্থলীৰ পৰা 30 কিলোমিটাৰ পাহাৰীয়া দুৰ্গম পথত ট্ৰেভেলাৰ চলাই স্থানীয় কৰ্ণপ্ৰয়াত চৰকাৰী হাস্পতাললৈ চিকিৎসাৰ বাবে লৈ যায় চালক গোপাল শৰ্মা এটা নে দুটা ঝাটকাৰ পিছতে মানুহজনৰ স্তব্ধ হৈ গ'ল তাৰপিছত মই লগৰ চিটটোতে তেওঁক বহাই দিলোঁ বহাই দি যিহেতু ট্ৰেফিক জাম হৈ গৈছে গাড়ীখন ওলাই নিনিয়াত সকলোৱে আপত্তি কৰিছে যে এখন গাড়ীৰ কাৰণে গোটেই ট্ৰেফিক জাম হৈছে বুলি তেতিয়া মই আৰু ড্ৰাইভিং চিটত মই নিজে বহি গাড়ীখন সেই ঠাইৰ পৰা ওলাই আনি যিটো কৰ্ণপ্ৰয়াগ কৰ্ণপ্ৰয়াগ নামৰ যিটো ঠাই তাত এখন চৰকাৰী হস্পিটেলত আনি আমাৰ যিটো চালকক চমজাই দিলোঁ আৰু তেতিয়া গাড়ীত আহি তেওঁলোকে ডক্টৰে চালে কিন্তু চিকিৎসকে মৃত ঘোষণা কৰে চালক গোপাল শৰ্মা যে ইতিমধ্যে তেওঁ মৃত বুলি ঘোষণা কৰিলে ডক্টৰে মিনুবৰুৱে সাহসিকতাৰে ট্ৰেভেলাৰ বাহন চলাই 17 গৰাকী মহিলাৰ প্ৰাণ ৰক্ষা কৰাৰ ঘটনা এতিয়া চৰ্চিত হৈছে ৰাষ্ট্ৰজুৰি মই 30 কিলোমিটাৰ কমচে কম মই গাড়ীখন লৈ আনিলোঁ আৰু মোৰ 18 গৰাকী মহিলাক মই ভাবোঁ যে তেওঁলোকে প্ৰাণ ৰক্ষা কৰিলোঁ বুলি তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ নিজৰ লগতে 17 গৰাকীকৈ মহিলাৰ প্ৰাণ ৰক্ষা সৰসাত মিনুবৰু প্ৰকৃতাৰ্থত বিৰাঙ্গনা হৃদক্ৰিয়া বন্ধ হৈ কাষৰ চিটত অচেতন অৱস্থাত আছিল চালক পাহাৰীয়া একা বেকা পথত গাড়ী চলোৱা এগৰাকী মহিলাই হল মিনুবৰু তেজপুৰৰ পৰা মিনুবৰু সহ 18 গৰাকী মহিলা তীৰ্থ ভ্ৰমণৰ বাবে গৈছিল কেদাৰনাথ আৰু বদ্ৰীনাথ বদ্ৰীনাথৰ পৰা ঘূৰি অহাৰ সময়তে এক অনাকাংক্ষিত পৰিস্থিতিৰ সন্মুখীন হল মহিলাৰ দলটো দিল্লীৰ পৰা এখন ট্ৰেভেলাৰ ভাড়া কৰি আহি আছিল তেজপুৰৰ 18 গৰাকী মহিলাৰ দলটো কিন্তু মাজবাটতে গুৰুতৰভাৱে অসুস্থ হৈ পৰে ট্ৰেভেলাৰখনৰ চালক গোপাল শৰ্মা তেওঁ হঠাৎ হাত ভৰি কুচাই তেওঁ মুখ বেকেটা কৰিব লওঁতে কি হ'ল বুলি দৌৰি গৈ মই হেণ্ডব্ৰেকটো ধৰিলোঁ প্ৰথমতে তাৰপিছতে বেগ যিটো ভৰিৰ ব্ৰেক সেইটো ধৰিলোঁ তাৰপিছতে ষ্টাৰ্ট বন্ধ কৰি দিলোঁ যাৰ ফলত উত্তৰ প্ৰদেশৰ শ্যামলী জিলাৰ সেইকাটতে আবদ্ধ হৈ পৰে তেজপুৰৰ 18 গৰাকী মহিলা কিন্তু সেই পৰিস্থিতি মিনুবৰু বহিল চালকৰ আসনত ঘটনাস্থলীৰ পৰা 30 কিলোমিটাৰ পাহাৰীয়া দুৰ্গম পথত ট্ৰেভেলাৰ চলাই স্থানীয় কৰ্ণপ্ৰয়াত চৰকাৰী হাস্পতাললৈ চিকিৎসাৰ বাবে লৈ যায় চালক গোপাল শৰ্মা এটা নে দুটা ঝাটকাৰ পিছতে মানুহজনৰ স্তব্ধ হৈ গ'ল তাৰপিছত মই লগৰ চিটটোতে তেওঁক বহাই দিলোঁ বহাই দি যিহেতু ট্ৰেফিক জাম হৈ গৈছে গাড়ীখন ওলাই নিনিয়াত সকলোৱে আপত্তি কৰিছে যে এখন গাড়ীৰ কাৰণে গোটেই ট্ৰেফিক জাম হৈছে বুলি তেতিয়া মই আৰু ড্ৰাইভিং চিটত মই নিজে বহি গাড়ীখন সেই ঠাইৰ পৰা ওলাই আনি যিটো কৰ্ণপ্ৰয়াগ কৰ্ণপ্ৰয়াগ নামৰ যিটো ঠাই তাত এখন চৰকাৰী হস্পিটেলত আনি আমাৰ যিটো চালকক চমজাই দিলোঁ আৰু তেতিয়া গাড়ীত আহি তেওঁলোকে ডক্টৰে চালে কিন্তু চিকিৎসকে মৃত ঘোষণা কৰে চালক গোপাল শৰ্মা
যে ইতিমধ্যে তেওঁ মৃত বুলি ঘোষণা করিলে ডক্টরে। মিনু বৰুৱাই সাহসিকতাৰে ট্ৰেভেলাৰ বাহন চলাই 17 গৰাকী মহিলাৰ প্ৰাণ ৰক্ষা কৰাৰ ঘটনা এতিয়া চৰ্চিত হৈছে ৰাষ্ট্ৰজুৰি। মই 30 কিলোমিটাৰ কমচে কম মই গাড়ীখন লৈ আনিলোঁ আৰু মোৰ 18 গৰাকী মহিলাক মই ভাবোঁ যে তেওঁলোকে প্ৰাণ ৰক্ষা কৰিলোঁ বুলি। তেজপুৰৰ পৰা হেমন্ত কুমাৰ নাথৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।